To eta breaking news. Nika Mohanuguri Ganesh Guri Thongurito Hoy eta Boyonkor Gotona. Maz Nika Rapido Saloko Akromon Nisa Hokto Jubokor Akromon or Bolihua Jubokjon Deep Juti Takuria Prothamed Hondabi Kurisil Nisa Hokto Jubokajone Dabikura Doni Dier Babi Upor Jupuri Akromon Sari Jubokor Matro Dukotokar Babi Rapido Saloko Madhomar Ita Helmetere Proha Deep Juti Takuriak Ahoto Deep Juti Takuriak GMCHot Bortikura Huse. Nika Mohanuguri Ganesh Gurit Boyonkor Ghotona, Maz Nika Rapido Salokok Akromon Nisa Hokto Jubokor, Akromon or Bolihua Jubokjon Hose Dibjuti Takuria, Prothame, Don Dabi Kurisil Nisa Hokto Jubokejone, Dabikura Don Nidier Babe, Upojupuri Akromon Kore Sari Juboke, Matro Dukotokar Babe, Rapido Salokok Enetore Mar Hudua Hul, Ita Helmetere Prohar Kurile, Rapido Salokjonok, Homproti Ahoto Dibjuti Takuria Namo Rapido Salokjon, GMCHot Sikichadin Hues. আমি নিখাৰ ভাগত দৃশ্য দেখুৱাইছো চাওক কেনেদৰে এজন ৰেপিডো চালকৰ ওপৰত জপিয়াই পৰিল নিচাহক্ত চাৰিজনকৈ যুৱক দাবী কৰিছিল ধন এতিয়া মহানগৰীত মুকলিকৈ ধন দাবীত নামি পৰিছে একাংশ নিচাহক্ত যুৱক চৰম নিৰাপত্তাহীনতাৰ ভুগিবলগীয়া হৈছে মহানগৰীৰ জনতা আজি ৰেপিডো চালকক আক্ৰমণ কৰিছে কাইলৈ আপোনাকো আক্ৰমণ কৰিব এনেকুৱা এটা পৰিস্থিতিৰ এতিয়া সৃষ্টি হৈছে গুৱাহাটীত এয়া চাওক খাটি খোৱা এজন যুৱক Dinner din to Rapido Solai, Pet Pupal dia is on Jubokor Uporot, Enetore Jopia Puril Nisa Hokto Sari Jubok, Raspothot, Agusi Durile Jubok Jonok, Don Dabi Kurile, Kostupajito Don, Dibolo Omanti Huat, Enetore Helmetere Kubale, Itare Kubale, Rapido Salok Jonok. At a Boyano Kando in Hutamizona Suapunat, Yagones Guri, Hoda Biosto Gones Guri, Nirapotaru Kire Gizgizai Toka. Dispur or Homipote, Aid Honor at a Gotona Hungurito Jose, Etia Rapido Sola Bolojan, Nirapota Hinota Hugibologia Jose, Rapido Salo Cocol Hotito Hungari, Priabroto Gogo Hote Hongjukto Hosu, Priabroto Ki Jose Guahati, Etia Surdokai to Bade, Etia Hadaro Nisa Hokto Luke Agusi Durise, Mohanogor Bakik, as on Rapido Salo Cock Target Kurile, Nisa Hokto Sari Juboke. জুয়াকালি ঘটনাটো পিছত হসাকৈ আটাইতকৈ ডাঙৰ উত্থাপন আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে আসলে নিখাৰ গুৱাহাটীত চলে কি আৰু নিখাৰ গুৱাহাটী বুলি কলে এখন গুৱাহাটী যিখন গুৱাহাটীত দিনক হদাব্যস্ত এটা অঞ্চল ৰূপে জনা যায় আৰু হদাব্যস্ত বিভিন্ন জন উলাই আহে আৰু নিখাৰ ভাগত আসলে কোন অহাজুৱা কৰে আৰু কেনে ধৰণৰ ব্যক্তি আসলে স্থানীৰ হৈছে গুৱাহাটী মহানগৰীখনক বৰ্তমান সময়ত এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে আৰু কালি জুয়া নিখা যেটো ঘটনা সংঘটিত হৈছে বিধান হবা সৌহদৰ পৰা 100 মিটাৰ নিলগত আৰু জনতা ভৱনৰ সৌহদৰ পৰা প্ৰায় 200 মিটাৰ নিলগত থকা এটা অঞ্চল এটা হদাব্যস্ত অঞ্চল গণেশগুৰি যে বাস্তৱ বুলি কয় গণেশগুৰি বাস্তৱৰ সমীপতে এনে এটা ঘটনা দিনত হলে আৰক্ষী পুলিচ আৰ্মিয়ে গিজগিজা থকা এটা অঞ্চলত কেনেদৰে নিখা এনে ধৰণৰ এটা ভয়ংকৰ কাণ্ড সংঘটিত হবলৈ পালে এজন ৰেপিডো চলা পেট পুহি থকা এজন ব্যক্তিক এনেদৰে ইটা হেলমেট বা কাছৰ সিসারে কেনেদৰে আক্ৰমণ কৰিলে আৰু ব্যক্তিজনক কেনেদৰে ধন লুটপাট কৰিবলৈ চেষ্টা কৰিলে অতি এটা চাঞ্চল্যকৰ কথা বুলি ক'ব লাগিব গুৱাহাটী মহানগৰীৰ বিভিন্ন জনৰ ৰাতি এটা অহাজ কৰিবলৈ ভয়ানক হৈ পৰা এটা ঘটনা বুলি ক'ব লাগিব বৰ্তমান সময়ত মই উপস্থিত আছো গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ সমীপতে যেটো ৰেপিডো স্থান আছে ৰেপিডো ষ্টেণ্ডৰ ওচৰতে উপস্থিত আছো কেইজনমান ব্যক্তি আছে ৰেপিডো জিয়ে চলায় তেওঁলোকৰ পৰা আমি মতামত জানিবলৈ চেষ্টা কৰিম যোৱা নিশা যেটো ঘটনা সংঘটিত হৈছে এটা দিনত দেখা পোৱা যায় যে পুলিচ আৰ্মিয়ে গিজগিজা থকা এটা অঞ্চল আৰু ৰাতি হলে এনেকুৱা এটা ঘটনা সংঘটিত হৈছে গতিকে আপোনালোকে ৰেপিডো চলায় গতিকে কেনে কি ক'ব বৰ্তমান সময়ত আছে কি কম মানে এটো আপোনাৰ ধৰক আজি বুলি নহয় তো ৰেপিডো আপোনাৰ আহাৰ পৰা এটো ৰাতি এটা বজাৰ মানে 10টাৰ পিছত 10টাৰ পিছত এটো কম্পালচৰি হয় প্ৰায় ভাগ লৰাৰ লগতে হয় কম পাইছে আৰু বেছিভাগ মহিলা মানুহে বেছি কৰে আৰু যিবিলাক লৰা আহে সাধাৰণতে এনেকুৱা ঘটনা ঘটা বোলে এওঁলোকে কিবা নিচা কৰি আহে বা কিবা ধৰণৰ আপোনালোকে এনে ধৰণৰ গুমান সেইটোতো আৰু হয় এইটো আপোনাৰ 10টাৰ পিছত বা 11টাৰ পিছত আপোনাৰ ৰাতি ড্ৰিংক কৰে এক নম্বৰ কথা দুই নম্বৰতে এটা আৰু গাঞ্জা হাঞ্জা খাই এইবিলাক খাই পেলাই ৰেপিডো বুকিং কৰিব মাতিব পইচা বঢ়াই দিম বুলি কৈ মাতিব মাতি পেলাই জাগাত লৈ যাব লৈ যায় তাতে মারপিট কৰে অৰ্থাৎ যি পাবলগীয়া ধন হে পাবলগীয়া ধন নিদিয়ে পাবলগীয়া ধনটো নিদিয়ে আৰু কিহৰ কাৰণে লাগে মানে এইটো দাদাগিৰি আৰু মোৰ মানে দাদাগিৰি দেখায় বহুত এনেকুৱা আছে বহুতে মানুহ তেনেকুৱা আছে প্ৰায়ভাগ মানুহ আপুনি পাব ৰাতিৰ ভিতৰত ৰাতি যিখিনি মানুহ ঘূৰি ফুৰে ৰাস্তাত এইখিনি মানুহ প্ৰায়ভাগে কৰে তেনেকুৱা আপোনালোকে যিহেতু দিনত হওক বা ৰাতি হওক কাম কৰে ৰেপিডো চলায় এতিয়া বৰ্তমান সময়ত এইবোৰ ঘটনাৰ পাছত ৰাতি ৰেপিডো চলাবলৈ ক'ৰবাত অকণমান ভয় লাগিব নেকি এটা কেনেকৈ চাওক এনেই ৰাতি এনেই ভাড়া মানে আউটচাইডত যোৱাতে এনেই ভয় ভাৱটো মানে
তাতে আরো ধরক রাতি হলে তো কুকুরের তো অভাব থাকে কুকুরত আরো ধরক মানুষে যদি আমাকে কেনেকুয়া করে তেনহলে আমি কেনেকে চলিম কোক দিনত তো ট্রেফিকে রাতে আমি আশা করো যে রাস্তাটা ফ্রি থাকে যে দু এক টাকা যা পাও গাড়ি চলায় ভাল লাগে তাতে আরো যদি এইবিলাক ঘটনা হয় নিরাপত্তাহীনতা ঢুকিছে নেকি আসলে আপনার আসল কথা নিরাপত্তাহীনতা নহয় এই কথা কি চাওক এটা আপনি মোক বুকিং করে পেলে লই যাব ভিতর জায়গা তাত তো আপনার পুলিশ তো না থাকিব পারে হয় না নহয় পুলিশ না থাকিব পারে হয়তো তাত আপনি পয়সা হয়ে কিনা তর্ক বিতর্ক করে বা আপনার লগর সমনীয়া মাতি আনি পেলে পিটন মারপিট করব করে পেলে পেলাই থাকবে তেনকা ঘটনা বহুত মানুষ বহুত লড়ার হয়েছে বিশেষ মূর তেনকা ঘটনা দুই এটা হয়েছে তো মানে একটা কথা কো কি মানে বাদ দিয়ে মোক পয়সা তো না লাগে মানে নিজের হেরি মতে মানে ওলাই গুছি বিগত সময় উল্লেখ করা মতে বিগত সময় এনে ধরনের ঘটনা সংঘটিত হয়েছে আর যাকালি দ্বীপজ্যোতি ঠাকুরিয়ার যে ঘটনা সংঘটিত হল নিশা প্রায় এক বজাত গণেশগুড়ি বাস স্টপতে এনে একটা ঘটনা যি স্থানত দিনত হলে সাধারণত পুলিশ আর্মিকে ধরে বিভিন্ন হোমগার্ডকে ধরে বিভিন্ন নিরাপত্তা ব্যবস্থা দেখ যায় আর নিশার ভাগত সাধারণত যুক্ত অঞ্চল বিধানসভার একবারে নিলগতে এশ মিটার দূরত্ব হব পারে আর জনতা ভবনের চৌহদরপর প্রায় 200 মিটার দূরত্ব হব পারে আর এনেকা একটা স্থানতে যি গণেশগুড়ি মাছমজিয়া বলে কব লাগবে এক প্রকারে আর আয়কর ভবনের সমীপতে একবারে সন্মুখতে দুয়ার পদূলিতে তিনজন যুবক দুজন যুবক আহিছিল এখন স্কুটি আর এজন যুবক এখন অটলৈ আহিছিল বলে জানিব পৰা গৈছে আর তার পাছতে তেওঁ পয়সা ধন দাবি করেছিল আর ধন দাবি ধন দিবলৈ যেতিয়া তেওঁ দ্বীপজ্যোতি ঠাকুরিয়া অমান্তি হয়েছিল অমান্তি হওয়ার পাছতে তেওঁক হেলমেটেরে প্রথম আক্রমণ করেছিল বলে জানিবলৈ দিছে আর তার পাছতে হাতত যিয়ে পাইছিল তেওঁলৈ নিক্ষেপ করেছিল আর নিক্ষেপ করার পিছত তেওঁ মূর ফালি যাওয়া দেখিবলৈ পোৱা গৈছিল আর নিশারপর রাতেপালে আসলতে তেওঁ সিটি স্ক্যানের বাবে তেওঁ হাতত ধন নাছিল বলে জানিবা গৈছে আর গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে রাতেপালে থাকিব হল আর তার পাছতে কেজনমান ব্যক্তির তৎপরতা আসলতে ব্যক্তি আর্থিক সাহায্য প্রদান করে সিটি স্ক্যান করা হল বলে ইতিমধ্যে জানিবা গৈছে আর এলকে যে কথা ইতিমধ্যে উল্লেখ করেছে যে বিভিন্ন সময়ত এনে ধরনের ঘটনা সংঘটিত হয়ে আছে আসলতে নিশার ভাগত যেহেতু মোবাইলতে একটা বুকিং হয় আর মোবাইলতে বুকিংত একসেপ্ট করে এলকে সেই স্থানলৈ যাব লাগে আর নিশার ভাগত কোন কেনেকুয়া মানুষ কলৈ যাব আসলতে জানিব পৰা না যায় আর এলকে গৈও সাধারণত এনে ধরনের ঘটনা সম্মুখীন হয়েছে বলে ইতিমধ্যে জানিব দিছে আসলতে কালি যেটো ঘটনা যদি কথা কথা কোৱা যায় তেনে এতিয়া এতিয়া প্রিয়ব্রত কথা হল আজি রেপিডো চালক কেনেদরে আক্রমণ করেছে নিশাসক্ত যুবকে আর কাইলৈ আপনার মুকুজে আক্রমণ নকৰিব তার কি মানে আছে যি ধরনের ঘটনা এটা ধারাবাহিক রূপত সংঘটিত হবলৈ ধরেছে গুৱাহাটীত এই চরম নিরাপত্তাজনিত যি ছবি উন্মোচিত হয়েছে বিভিন্ন সময়ত আরক্ষীর পেট্রোলিংর কথা কোৱা হয় আরক্ষী টহল দিয়ে আরক্ষী পেট্রোলিং করে যত নেকি রেপিডো চলাই পেট পোহপাল দিয়ে এই সকল লোক খাটি খুব এই সকল লোক এনেদরে আক্রমণ করা হয়েছে ধন বিচারিছে হয়তো নিশার বাবে ধন বিচারিছিল সেই নিশাসক্ত যুবক কেজনে এটা সেই নিশাসক্ত যুবক কেজনক চিনাক্ত করা হয়েছে নে নাই এই সন্দর্ভত কিবা তথ্য আছে নে হয় নিশ্চয়কৈ মই এইটো কথাই কবলৈ গৈ আছিলোঁ যে যোৱাকালি দিনটোত যি ঘটনা সংঘটিত হৈছে অতি এটা নিৰাপত্তাহীনতা নিৰাপত্তাজনিত কাৰণটোক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে কালি ঘটনাটোৱে আৰু পৰৱৰ্তী সময়ত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেইটো এটা লক্ষণীয় হ'ব আৰু তাৰ লগতে সংঘটি ৰাখি এটা কথা ক'ব খুজিছোঁ যে কালি যিখন বৰ্তমানলৈকে সেই যিকেইজন ব্যক্তি আক্ৰমণ কৰিছিল যি দুৰ্বৃত্ত আছিল তেওঁলোকক চিনাক্ত কৰিব পৰা নাই যদিও তেওঁলোকে যিখন অটো লৈ আহিছিল বা যিখন এখন স্কুটি লৈ আহিছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু অটো আৰু স্কুটিখনত যদিও বা তেওঁলোকৰ চেহেৰা চিনাক্ত কৰিব পৰা নাযায় কিন্তু অটো বা স্কুটিখনৰ নম্বৰ নিশ্চয়কৈ কোনোবা এটা নহয় কোনোবা এটা যিহেতু গুৱাহাটী মহানগৰীৰ মাছমজিয়া বুলি ক'ব লাগিব এক প্ৰকাৰে আৰু গুৱাহাটী মহানগৰীৰ মাছমজিয়াত বহু ব্যক্তিগত হওক বা চৰকাৰী চিচিটিভি আছে আৰু চিচিটিভিসমূহত আচলতে সেই স্কুটিখনেই হওক বা সেই অটোখনৰে হওক অটোখন দেখিবলৈ পোৱা গৈছিল যিফালৰ পৰা গৈছিল আচলতে ৰং ছাইডেৰে পুনৰ যেতিয়া সাধাৰণ ৰাইজ গোট খাইছিল আৰু সাধাৰণ ৰাইজ গোট খোৱাৰ পাছতে পলাবলৈ চেষ্টা কৰিছিল ৰং ছাইডেৰে উভতি পলাইছিল দেখিবলৈ পোৱা গৈছে সেই ভিডিঅ'টোত সম্পূৰ্ণভাৱে স্পষ্টকৈ আৰু গতিকে সেই চিচিটিভিবোৰত আচলতে অটোখন আৰু স্কুটিখনৰ নম্বৰ ধৰা পৰিবনে নাই তেওঁলোকৰ গৰাকীসকলক মতাই অনা হ'বনে নাই আৰু পাছৰ পৰ্যায়ত কেনেধৰণে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াই নিব যিহেতু বৰ্তমানলৈকে আৰক্ষীয়ে এটা অভিযোগ উত্থাপন হৈছে যে আৰক্ষীয়ে কোনো ধৰণৰ উপযুক্ত ব্যৱস্থা বৰ্তমানলৈকে গ্ৰহণ কৰা নাই বুলি এটা অভিযোগ উত্থাপন হৈছে আৰু তাৰ পাছতে আৰক্ষীয়ে আজিৰ দিনটোত বিশেষকৈ লক্ষণীয় হ'ব যে কেনেধৰণে তেওঁলোকৰ তদন্ত আগবঢ়াব আৰু এই বিশেষ যে দ্বীপজ্যোতি ঠাকুৰিয়া এজন ৰেপিডো চালক সাধারণ ঘর এজন রেপিডো চালক যার সিটি স্ক্যান করবলে অবয়সত টকার আর্থিক টনাটনি হওয়া দেখবলে পাওয়া গৈছিল আসলে তেওঁ ন্যায় পাবনে নাই পরবর্তী সময়ের কথা সম্পূর্ণ কথাবোৰ লক্ষণীয় হব নিশ্চয়।
ধন্যবাদ প্রিয়ব্রত আপনার ধন্যবাদ জ্ঞাপন করছো। আর এই ঘটনায় আসলতে সকলকে ভবাই তুলিছে এই মুহূর্ত, কারণ রাজপথত আগুচি ধরে ধন দাবি করার ঘটনা বিভিন্ন দুর্গম স্থানত দেখবলে পোৱা যায়। দুর্গম স্থানত পূর্বতে দুর্ধর্ষ ডকাইতে এনেদরে ডকাইতি কাণ্ড সংঘটিত করেছিল, বাস বা বাহন আগুচি এনেকা ধরনের ডকাইতি কাণ্ড সংঘটিত করেছিল দুর্গম স্থান সমূহ। কিন্তু এতিয়া কোট গুৱাহাটী মহানগরীত, য'ত ৰাজধানী দিশপুৰৰ মাত্ৰ 100-200 মিটাৰ নিলগতে গণেশগুৰিৰ সমীপতে এই ধৰণৰ এটা ঘটনা সংঘটিত হ'ল। এজন খাটি খোৱা যুৱকক এনেদৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তই। চাৰিজনীয়া নিচাসক্ত যুৱকে এনেদৰে স্কুটিত আহি অটোত আহি আক্ৰমণ কৰিলে, যি নেকি এতিয়া GMCHত চিকিৎসাধীন হৈ আছে এইজন যুৱক। আৰু এই ঘটনাই স্বাভাৱিকতে ৰেপিড' চালককে ধৰি প্ৰতিজন মহানগৰবাসীকে আতংকিত কৰি তুলিছে। নিৰাপত্তাহীনতাৰ এখন ছবি উন্মোচিত কৰিছে এই ঘটনাই। লাইভারত আমি খবর ধারা অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতি।